চেঞ্জটো বলে দিবা ভাইটি দুপেকে নাছিল হ'ব দিয়া ভাইটি কালি যে বহি এখন লৈছিলো আৰু আজি এখন বহি দি আছো কিমান হল 20 টকা ভাইটি লোৱা এইটো বিচেৰিজনী বেয়াই লাগে মাক দুটা বনাই তাতে আৰু অন্ধ অ হয় নেকি বেয়াই লাগিল কথাটো পাইছা নেকি বেছিকে নাই নাই পোৱা নাই মই অলপ আগবঢ়াই দিয়া কৃষ্ণজনী আহিয়ে পোৱা নাই সদায় ফোন কৰি কৰি ক'ব আহিছো এতিয়ালৈকে আহিয়ে পোৱা নাই আহক তাই কাজি অ ৰিয়াজনীৰ 15টা মিছ কল আজি বহুত গালি খাম দে মই সদায় সদায় দেৰি হয় মোৰ আৰু ৰিয়াজো দেৰি হৈ গ'ল বল বল একো নহয় যাও অ ৰিয়া আজি হিতামতে কি হ'ল জানানে এজনী অন্ধ ছোৱালী লগ পালো আৰু কি জানানে তাৰ মাক দেউতাকো নাই অ সেইকাৰণে দেৰি হ'ল তোৰ মানে সেইজনীক লগ পাই কেনে মোক পাহৰিয়ে গলি তোৰ লগতে যে আৰু বল বল একো নহয় বল দেৰি হৈছে এতিয়া বহুত দেৰি হৈ গ'ল 5 মিনিট ৰখ না এই ড্ৰাইভাৰজন দোকানত গৈছে আহিব নাই দে গৈ আছো দে ঐ এজনী সোনকালে লগ পোৱা ছোৱালীজনী অ তুমি কোন কালি যে লগ পাইছিলো কালি মন কৰিছে কালি অ তুমি পিছে তুমি ক'ত যাব আহিছা মই মানে এইখিনিতে যাওঁ ধুমধুমালৈ যাওঁ অ তুমি পিছে ক'ত যোৱা মই মোৰ মানে ধুমধুমাত অকমান কাম আছে তাতে যাম অ হয় নেকি বলা তেনেহ'লে মই ধুমধুমাতে যাম একেলগে যাওঁ প্ৰিয়ংকা পিছে তোমাৰ নাম তৃষ্ণা হয় নেকি এতিয়াতো চিনাকি যিহেতু হ'লোৱে আমি আৰু লগ পাই থাকিম ন তেতিয়াহ'লে আজিৰ পৰা আমি বেষ্ট ফ্ৰেণ্ড তৃষ্ণাটোৱে যে ইমান দেৰি কৰিছে সদায় সদায় তাক মানে ৰখি থাকিবলগীয়া হয় আজি বাৰু কাক লগ পাইছে এই তৃষ্ণাকে ফোনে কৰো ৰ হেল্ল' অ ৰিয়া অ তৃষ্ণা ক'ত আছ তই সদায় সদায় ইমান দেৰি হৈ যে অ মই আজি যাব নোৱাৰিম দেই মোৰ এটা কাম আছে দে হ'ব দে কি বাই বাই অ শুন না তৃষ্ণা গম পাই গৈছো তাই আৰু মোৰ আগৰ বেষ্ট ফ্ৰেণ্ড যদি হৈ থকা নাই অ এইজনী তৃষ্ণাই হয়নে অ তোৰ এইখিনি ইম্পৰ্টেণ্ট কাম আছিল নেকি তই নিজৰ বেষ্ট ফ্ৰেণ্ডক পাহৰি গলি এয়াই নেকি বন্ধুত্ব ৰিয়া শুনচোন ৰিয়া হ'ব ৰিয়া শুনচোন ৰিয়া শুন কোন হয় অ তাইও মোৰ বেষ্ট ফ্ৰেণ্ডে হয় ৰিয়া তাইৰ নাম অ ৰিয়া নেকি তাই কিয় এনেকুৱা কৰিছে সেইবোৰ বাদ দিয়া বলা এতিয়া তাইতো মোক ইয়াতে ৰখি থাকিব দিছিল ইমান দেৰি হ'ল আজি তাই আহিয়ে পোৱা নাই আজিতো মোৰ মৰিবই লাগিব Riya,
কি হৈছে ইয়াত তৃষ্ণা তই ইমান তললৈ নামিব পাৰ ৰিয়া তই এইজনীৰ কাৰণে নিজৰ বেষ্ট ফ্ৰেণ্ডক পাহৰি গৈছ ইমান দিনৰ বন্ধুত্ব কি এই আছিল নেকি ৰিয়া তই ঠিকে কৈছা মই এক লগ পোৱাৰ পিছৰে পৰা ইমান দিনৰ বন্ধুত্বটো মই পাহৰি পেলাইছিলোঁ বহুত ডাঙৰ ভুল হৈ গ'ল প্লিজ মোক ক্ষমা কৰি দিবি চৰি তৃষ্ণা মোৰো ভুল হৈ গ'ল তই মোক ক্ষমা কৰি দিবি তোমালোকৰ একো ভুল নাই ভুলটো মোৰে আছিল মই তোমালোকৰ বন্ধুত্বৰ মাজত সোমাই পৰিছিলোঁ পাৰিলে মোক ক্ষমা কৰি দিবা ৰবা নাই ৰিয়া মোক আৰু নৰখাবা মই তোমালোকৰ মাজত আৰু নাথাকো তোমালোকে বেষ্ট ফ্ৰেণ্ড আছিলা আৰু আছা আৰু থাকিবা মোক ক্ষমা কৰি দিবা পাৰিলে তুমি মানে মোক এতিয়াও ক্ষমা কৰি দিয়া নাই হ'ব এতিয়া বাদ দিয়া আমাৰ বন্ধুত্বৰ এমাজৰি ডাল যাতে কেতিয়াও ছিঙি নাযায় আমি তিনিজনীয়ে সদায় এনেদৰে বন্ধু হৈ থাকিম তেতিয়াহ'লে প্ৰমিছ কৰা আমি সদায় বেষ্ট ফ্ৰেণ্ড হৈ থাকিম